باي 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 باي. তো এনেকৈয়ে আজিৰ এই অনুষ্ঠান সমাপ্ত হ'ল। আজি নাচনীৰ লগত বা তাত গৈ কথা পাতিব পাৰোঁনে নোৱাৰোঁ সেইবিলাক নাজানো, কিন্তু আজি অনুষ্ঠানটো সুকীয়া আছিল, বহুত বেলেগ আছিল, বহুত বেছি কথা ক'ব পৰা নাই। কেনেকুৱা হ'ল কি হ'ল আপোনালোকে অনুষ্ঠানটো জাষ্ট আপোনালোকে উপভোগ কৰিলে। এই যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ ইয়াতে আহিলে, আহি আমাৰ কাৰণে যে এইখিনি কৈ থৈ গ'ল সেইটোৱে আচল। গতিকে আপোনালোকে বিৰোধী চোৱাবলৈ বহুত বহুত ধন্যবাদ। সকলোলৈকে ৰঙালী বিহু বহুত বেছি শুভেচ্ছা বিৰাজ। বাই বাই। প্ৰধানমন্ত্ৰী গ'ল, মানুহ চাওক, চাই মেলি এতিয়া নামি আহিছোঁ তললৈকে। অসম এক্সপ্ৰেছ, অসম আসাম পেচাব কৰিব লাগিব দেই। ¿Qué ha sido?